Hi guys, welcome back to my YouTube channel Queation No. Sotosote hol aji tumalokor solo agbohar loisu not mathsor video aru je me video to discuss korim class 8 math textbook 11.2 onohilonet 6 number part eti modhe ami ar agor 5 ta part dia 9 number le jiman kita kosol kuti kita homotan koribole chesta korisu jodi he eti ar ko tumaloke he kita part so nai sailo bar video kita kuti kita ko bujito bole chesta koriba aru je me ei part dia ar amar baki je ta hekhor onko ase orthat amar je to 10 number aur 11 number onko ase he dui ta onko homotan koribole chesta korim ar janai bole chesta korim je onko kita ke তার যেটো ব্যাস হেতু দিয়া হৈছে লগে লগে তার উচ্চতাটো দিয়া হৈছে আৰু তাৰ পৰা আমি ইয়াৰ পাৰ্শ্বীয় পৃষ্ঠকালি আৰু ভূমিতলৰ কালি উলিয়াই মুঠ পৃষ্ঠকালি হিচাপে উলিয়াব লাগিব আৰু প্ৰথমতে আমাৰ ইয়াত যেখিনি তথ্য দিয়া আছে সেইখিনি তথ্য আমি ইয়াত লিখি লৈছো প্রথমতে আমাৰ সুঙা আকৃতিৰ গিলাছৰ ব্যাস দিয়া আছিল 7 সেমিৰ আৰু আমি যেটো অংকটো সমাধান কৰিবলৈ বেহাৰধৰ প্ৰয়োজন হে হেইটো মিয়ান বেহাৰধত উলিয়াই লৈছো অৰ্থাৎ আমাৰ ব্যাস দুইৰে হৰণ কৰিলে আমি বেহাৰধ পাওঁ বুলি জানো ঠিক তেনেকৈ ধৰণে আমাৰ ইয়াত যেটো উচ্চতা দিয়া আছে হে উচ্চতাটো আমি ইয়াত উলিয়াই লৈছো উচ্চতাটো আমাৰ ইয়াত দিয়া আছে 12 সেমিৰ এতিয়া আমি ইয়াত যেটো দুইটা উলিয়াব লাগিব পার্শ্বীয় পৃষ্ঠকালি আৰু ভূমিতলৰ কালি গতিকে প্ৰথমতে আমি ইয়াত যদি পার্শ্বীয় পৃষ্ঠকালি হেতু উলিয়াই লৈছো গতিকে আমাৰ পার্শ্বীয় পৃষ্ঠকালি যেটো আমাৰ সূত্ৰ এটি মতে আমি গোটেই কিটা অংক মানে প্ৰায়বৰ অংকটো আমি পাই আহিছো আৰু সেই সূত্ৰটো হ'ল আমাৰ 2 পাই আর h ইয়াত আমাৰ r মানে ব্যাসার্ধ আৰু h মানে উচ্চতা বুজাব গতিকে আমাৰ ইয়াত পাইৰ মান 7/22 লম আৰু মান আমাৰ ইয়াত 70/2 আমাৰ লোৱা হৈছিল আৰু আমাৰ এইচৰ মানটো ইয়াত আছিল পাৰ চেণ্টিমিটাৰ গতিকে এইটো আমি এতিয়া সমাধান কৰিলে পাৰ্শ্বীয় পৃষ্ঠকলিটো পাই যাম 7/7 কটা কৰি যাব ইয়াত তাৰপিছত আমি ইয়াত দুইৰে দুইটাও কটা কৰি যাব ওপৰত আমাৰ 12 লগত 22 পূৰণ হ'ব গতিকে 12 লগত 22 পূৰণ কৰিম কৰিলে আমাৰ ইয়াত যিটো এনচাৰ সেইটো পাই যাম গতিকে গোটেইখিনি আমাৰ চেণ্টিমিটাৰ স্কুৱেৰ হ'ব আৰু আল্টিমেটলি আমাৰ যিটো 12 আৰু 22ৰ পূৰণফল সেইটো হ'ব আমাৰ 264 চেণ্টিমিটাৰ স্কুৱেৰ আল্টিমেটলি আমাৰ যিটো গিলাছ আছিল তাৰ আমাৰ পাৰ্শ্বীয় পৃষ্ঠকলিটো পালোঁ এতিয়া আমি ইয়াৰ যিটো ভূমিতলৰ কালি সেইটো উলিয়াব লাগিব গতিকে আমাৰ ভূমিতলখন আমাৰ যিটো আকৃতি সেই আকৃতিটো সদায় বৃত্তাকৃতিত হ'ব চুঙাৰ বাবে সেয়েহে আমি ইয়াত সেই যিটো আমাৰ বৃত্তৰ যিটো কালিৰ সূত্ৰ সেইটো ব্যৱহাৰ কৰিম গতিকে আমাৰ এইখিনি লিখি লৈছোঁ ভূমিতলৰ কালি সমান পাই আর স্কোয়ার কারণ বৃত্তর কালি উত্তর হল পাই আর স্কোয়ার পায়ের মান আমার ইয়াত আহিব 7/22 পূরণ আর মানে আমি ইতিমধ্যে পাই আহিছো 70/2 সেন্টিমিটার আর আমি গোটেখানি ইয়াত স্কোয়ার করব লাগিব এখানে এবার একই রেখে দিছো তারপর আমার ইয়াত 70/2 টু আমি দুবার লিখিম যেহেতু স্কোয়ার আছে আর সেন্টিমিটার স্কোয়ারটো আমি একেলগে লিখিম গোটে হাতের হাত কটা কটি যাব দুইরে 22 কটা কটি যাব এঘরের বার গতিকে আমাৰ ওপৰত পূৰণ হ'ব আঠৰ লগত এঘাৰ পূৰণ কৰিলে আমাৰ 77 হ'ব ওপৰত আঠৰত থাকিব আমাৰ 2 স্কুৱেৰ আৰু আল্টিমেটলি আমাৰ যিটো এনচাৰ সেইটো পাই যাম আমাৰ ইয়াত এনচাৰটো হ'ব 38.5 স্কুৱেৰ গতিকে এইটো আমি এনচাৰ পাই গ'লোঁ এতিয়া আমাৰ ইয়াত যিটো মুঠ যিটো আমাৰ পৃষ্ঠকালি সেই মুঠ পৃষ্ঠকালিটো আমি ইয়াত পাই যাম অৰ্থাৎ আমাৰ যিটো আমাৰ বক্ৰ পৃষ্ঠকালি বা পাৰ্শ্ব পৃষ্ঠকালি আৰু যিটো ভূমিতলৰ কালি সেই দুটাৰ যোগফল গতিকে 264+38.5 হ'ল চেণ্টিমিটাৰ স্কুৱেৰ আৰু আমাৰ এই দুটাৰ যোগফল আহিব আমাৰ 302.5 স্কুৱেৰ গতিকে এইটো হ'ল আমাৰ প্ৰথম যিটো আমাৰ আজিৰ অংক আছিল তাৰ উত্তৰ তাৰপিছত আমি 11 নম্বৰ অংকটোলৈ আহিছোঁ 11 নম্বৰ অংকটো আমাৰ প্ৰশ্নটো এনেকুৱা ধৰণে দিছে যে চিমেণ্টেৰে নিৰ্মিত হিউম নল এডালৰ ব্যাস 1400 মিলিমিটাৰ আৰু দৈৰ্ঘ্য 2500 মিলিমিটাৰ তেনেকুৱা 22ডাল নলৰ বাহিৰৰ ফালে ৰং কৰিলে খৰচ কিমান হ'ব যদি প্ৰতি বৰ্গ মিটাৰত খৰচ 8 টকা হয় গতিকে আমাৰ ইয়াত এডাল
পাইপৰ কথা কৈছে পাইপ বুলি ক'লে নিশ্চিতভাৱে চুঙা আকৃতিৰ হ'ব তাৰ আমাৰ ইয়াত যিটো ব্যাস আৰু দৈৰ্ঘ্য দুয়োটাই দিয়া হৈছে তাৰপিছত আমি ইয়াত ৰং কৰিবলৈ হ'লে টোটেল 22 তালত কিমান টকা খৰচ হ'ব সেইটো উলিয়াবলৈ কৈছে গতিকে তাৰ বাবে আমি প্ৰথমতে ইয়াত আমাৰ যিখিনি দিয়া হৈছে তথ্য সেই তথ্যখিনি লিখি লৈছোঁ গতিকে আমি দিয়াই থকা ব্যাসটো ব্যাসাৰ্থলৈ কনভাৰ্ট কৰিছোঁ কাৰণ ব্যাসাৰ্থটো লাগিব আৰু এইটো আমি এতিয়া কি কৰিম মিলিমিটাৰৰ পৰা আমি মিটাৰলৈ নিম কাৰণ আমাৰ যিটো খৰচৰ পৰিমাণ সেইটো প্ৰতি মিটাৰত দিয়া হৈছে গতিকে আমাৰ মিলিমিটাৰৰ পৰা মিটাৰত নিবলৈ হ'লে 1000 পূৰণ কৰিব লাগিব কাৰণ আমি জানো 1000 মিলিমিটাৰ সমান 1 মিটাৰ গতিকে আল্টিমেটলি আমাৰ যিটো এনচাৰ সেইটো হ'ব 0.7 মিটাৰ আমাৰ নলীডালৰ ব্যাসাৰ্থৰ বাবে তাৰপিছত আকৌ আমাৰ ইয়াত যিটো নলীডালৰ উচ্চতা দিয়া হৈছে সেই উচ্চতাটো আমি ইয়াত প্ৰথমতে লিখি লৈছোঁ গতিকে আমাৰ যিটো 2500 মিলিমিটাৰ তাক এতিয়া আমি আকৌ মিটাৰলৈ নিম গতিকে মিটাৰলৈ নিব হ'লে আমি কি কৰিম ইয়াক 1000 হৰণ কৰি দিম ইয়াৰ ফলত আমাৰ যিটো এনচাৰ সেইটো আমি পাই যাম 2.5 মিটাৰ গতিকে এতিয়া আমি এডাল পাইপৰ যিটো আমাৰ পাৰ্শ্বীয় পৃষ্ঠকালী সেইটো উলিয়াব পাৰোঁ কাৰণ আমি ইয়াত পাৰ্শ্বীয় পৃষ্ঠকালী এইকাৰণেই ওলাম যে পাইপডালত আমি ৰং কৰিবলৈ হ'লে কেৱল পাৰ্শ্বীয় পৃষ্ঠকালীটোতহে ৰং কৰিম তাত যিখন আমাৰ ভূমিতল আছে সেই ভূমিতল দুখনত আমি ইয়াত ৰং নকৰোঁ বা ইয়াত কৰিবলৈ কোৱা হোৱা নাই গতিকে আমাৰ নৰিজাৰ যিটো পাৰ্শ্বীয় পৃষ্ঠকালী আমি ইয়াত লিখিব লাগিব পাৰ্শ্বীয় পৃষ্ঠকালীটো হ'ব আমাৰ ইয়াত 2x πr² গতিকে 2x πr² হ'লে আমাৰ ইয়াত এইখিনি পাতি লৈছোঁ এতিয়া আমি যদি সেইখিনি সমাধান কৰোঁ সমাধান কৰিলে আমি ইয়াত চিম্পলি ওপৰৰ দুটা একেলগে পূৰণ কৰি 44 কৰি লৈছোঁ 7 আৰু 0.7 টো আমি ওপৰত 7 লিখিলে আমি তলত এটা 10 লিখিব পাৰোঁ কাৰণ এটাৰ পিছত আমাৰ দশমিক এটাৰ আগত আছিল যিহেতু সেইটো আমি উঠাই দিছোঁ ঠিক তেনেকুৱা ধৰণে আমি 2.5 to 25 কৰিছোঁ আৰু ডিভাইডেড বাই 10 কৰিছোঁ 7.5 কটা কুটি গ'ল তাৰপিছত আমাৰ ইয়াৰ আৰু কটা কুটি যাব এনেকুৱা ধৰণে 5×10 2 বাৰ আৰু 25×5 যাব তাৰপিছত আমাৰ আকৌ ইয়াত 2 আমাৰ 44×22 যাব আকৌ আমাৰ ইয়াত 5×10 2 যাব আৰু 2×22 আমাৰ 11 বাৰ যাব আল্টিমেটলি আমাৰ যিটো এডাল যিটো আমাৰ নলী পাৰ্শ্বীয় পৃষ্ঠকালী আছে সেইটো আছে আমাৰ 11 মিটাৰ² গতিকে যিহেতু আমাৰ 11 মিটাৰ² আছে এডাল নলীৰ গতিকে মুঠ 22ডাল নলীৰ আমাৰ যিটো পাৰ্শ্বীয় পৃষ্ঠকালী সেইটো আমি ইয়াত উলিয়াব পাৰোঁ গতিকে আমাৰ মুঠ যিটো 22ডাল নলী যিটো আমাৰ পাৰ্শ্বীয় পৃষ্ঠকালী সেইটো আমি ইয়াত কি কৰিব লাগিব 11 মিটাৰ² লগত 22 পূৰণ কৰি দিব লাগিব সেইটো আমি লিখি দিছোঁ ZL5×22 মিটাৰ² গতিকে আল্টিমেটলি আমাৰ ইয়াত যিটো ইয়াৰ এই দুটাৰ পূৰণ ফল সেই আমাৰ পূৰণ ফল দুটা আহিব 242 মিটাৰ² গতিকে যিহেতুকে আমাৰ প্ৰশ্নটোত কৈছিল যে 1 মিটাৰ² আমাৰ কিমান টকা খৰচ হয় তাৰ পৰা আমি কি কৰিব পাৰোঁ গোটেইখিনি আমাৰ খৰচটো উলিয়াব পাৰোঁ 1 মিটাৰ² আমাৰ খৰচ আছিল 8 টকা গতিকে আমাৰ টোটেল মিটাৰ² আছিল 242 মিটাৰ² গতিকে 242 মিটাৰ² আমাৰ খৰচ হ'ব 8×242 আৰু আমাৰ ইয়াত যদি এনচাৰ সেইটো আহিব 1937 টকা গতিকে এইটো হৈছিল আমাৰ এইটো প্ৰশ্নৰ উত্তৰ আশা ৰাখিম সকলোৱে এই দুটা অতি ভালদৰে বুজি পালে ইয়াৰ পিছত আমাৰ যিটো আমাৰ নেক্সট 11.3 অনুশীলনী আছে সেইটোৰ অংককেইটা আমি অতি সোনকালে আগবঢ়াই লৈ আহি আছোঁ গতিকে ভিডিঅ'বোৰ চাই থাকিবলৈ নাপাহৰিব যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বি এলাৰ্ট টু ছেভ